First of all, I congratulate Miss Ankushita Boro. I'm becoming very lovable by. I'm becoming soon a Jungi Kasar Company online, Mozamunai, as a co-becoming a Bobber by, or two BTC Baki Rising Zanane. I'll become me. তার যেটো জীবনৰ যিটো চেষ্টা এইটো সফল হওক এইটোকে মই কামনা কৰিছোঁ আৰু আমি অসম চৰকাৰৰ লগত আলোচনা কৰি পেলাই অংকিতা বৰৰ যিখিনি ফেচিলিটি লাগে ইয়াৰ আগবঢ়াবৰ কাৰণে ইয়াৰ স্পৰ্টছ যিটো একাডেমি সেইটো আগবঢ়াবৰ কাৰণে আমি চেষ্টা চলিলোঁ আৰু আমি ভাবোঁ যে নেক্সট যিটো জাপানত টকিঅ'ত যিটো অলিম্পিক হ'ব ইয়াৰ যাতে আমাৰ অংকিতা বড়ো ডাঙৰীয়াই তাতে পাৰ্টিচিপেট কৰিবলৈ সুবিধা পায় তাৰ কাৰণে আমি যিখিনি সহযোগিতা কৰিব লাগে আমি সহায় কৰিম আৰু ইয়াৰ লগতে আমাৰ চাৰিজন আৰু বক্সাৰ আছে ফৈলাও যমুনা আৰু মিনু চাৰিজন আৰু বক্সাৰ আছে আমি আচলতে ইহঁতক সময়মতে আমি খেলিষ্টেক কৰিব নোৱাৰিলোঁ তথাপিও আমি অহা 26 জানুৱাৰীত অংকুশিতা বড়োৰ লগতে একেলগে আমি এই 5 ছয়জনক আমি 26 জানুৱাৰী আমাৰ যিটো ৰিপাব্লিক ডে ইয়াত আমি খেলিষ্টেক কৰিম আমাৰ কক্ৰাঝাৰত তেতিয়া আমি বড়োলেণ্ডত গ্ৰেণ্ড এম্বাছাডাৰ আমি টাইটেল দিম কি অসুবিধা আছে Thank you.